बढ़िया बहुत जुगकोड़ी से। ये येलो डायमंड रिंग्स के साथ चिपको टॉयज फ्री, टेस्ट भी बढ़िया, चिपको टॉयज भी। अमूल द टेस्ट ऑफ इंडिया। Present continuous होशे I am reading. Past continuous होशे I was reading. Future continuous tense होशे I will be reading. Present continuous होशे I am reading. Past continuous होशे I was reading. Future continuous tense होशे I will be reading. মানুহজনী ঘৰখনৰ পৰা এক ঘণ্টা গাঁতৰ হওঁহে গোটেই ঘৰটো মানে গোহালি কৰি ৰাখিছে। এনেকৈনো বাৰু কাপোৰ থয়নে? আছো নহয় বান্দীজনী, উকটি উকটি মৰ মানে তই। কি কৰি আছো তুমি দেখা নাই জানো? প্ৰেজেন্ট পাৰফেক্ট কণ্টিনিউয়াস হৈছে, মনে মনে থাকিব লাগে, এয়া ঘৰৰ অৱস্থা কৰি ৰাখিছে। মণিও মই কৈছো নহয় মনে মনে থাকা না, গোহালি কৰি ৰাখিছে, এইবোৰ দেখিনো মই মনে মনে থাকিব লাগেনে? অন্ততঃ কাপোৰ কিটাতো চিজিল কৰি ৰাখিব পাৰে আপুনি। Present perfect continuous tense is I have been reading, please don't disturbing. ইয়া কথা কলে লাজ পালে কি হব, কাম কৰাইহে বুজে, এতিয়া দিনটো উকটি থাক মানে। ও গুহাই ঐ, তই মানে আকৌ মোৰ ফেচ ৱাশ্বটো ল'লি? এ অকণ মানে আনিছো, মোৰ বস্তু বেলেগে ইউজ কৰিলে মই ভালে পাওঁ। এ হব আজি পুৰা নগ নিজে এটা আনি ল'ম, এইটো আনক খাই গব হৈছে। মই এইটো ল' মানুহজনী কি মই দুদিন ঘৰত নাথাকিলো, গোটেই ঘৰটো গোহালি কৰি পেলালি মানে দুইটাই, বেগে আনি দে ছাৰ। হে ডিষ্টাৰ্ব কৰি নাথাকে বিয়া, মই নোৱাৰো। ছাৰ্ফটো আনি দিওঁতেও তাৰ ডিষ্টাৰ্ব হয়, আনি দে বুলি কৈছো নহয় বেগেতে। নোৱাৰো হব দে, ধৰা মোচন তোতে গম পায় আজি যে গাখীৰ অনা নাই। আনিছো ৰাতিপুৱা ৰাতিপুৱা বেঙেনা দিবলৈ আহিছো, ক'ত গাখীৰ আছে? আজি ওচৰলে নগৈছো, গাখীৰ পেলাবও নোৱাৰিছে। ময়ো নেযাওঁ, থ কোন আনো গাখীৰ, চাওঁ চাওঁ ক'তা, দেখাই নাই দেখোন। চা চা ভালকে দেখুৱা। মোৰ পানীখিনিতো পেলাবি কিয়? কিয় নেপেলাম হা, ষ্টাইল ফিষ্টাইল কৰিছহে কৰিছ, কিন্তু আজিলৈকে ছোৱালী এজনী বিয়া পাতিব পৰা নাই। বা ঐ, বিয়া কৰিবলৈ মন কৰিলে দিয়ক, তই দুয়োটাই বিধি পঠালি দিয়। কেতিয়া বিধি পঠালি দিলো? মনত পেলাইছো এই হেনৰি আনি দিব নোৱাৰ, তই চাকৰি কৰা ছোৱালী বিয়া পাতিবি, হেৰৌ তোৰ নিচিনালে কোনে ছোৱালী দিব, দুই লাখ মাৰি গুচি যাব বাপেকে। মাষ্টৰণী মানুহৰ সংস্কাৰ বোলা বস্তুটো আছে, চাই চাক দেখুৱাই আছো। হেৰো তোৰ কাৰণে কোনজনী মাষ্টৰনী পৰি আছে, মাষ্টৰনী আনো প্ৰফেচাৰ আনি আনো দেখিম নহয়। অ ছাৰ্ফটো কি হ'ব? অ শুনিছে অৰি, আউতকে দোকানৰ পৰা আহি দিয়কচোন, ছাৰ্ফৰ পেকেট এটা আনি দিব লাগে। হওক এইটো পইচা। তোমালোকৰ নিচিনা গাৰ্জেণ্টৰ কাৰণে ল'ৰা ছোৱালী পঢ়া শুনা নষ্ট হয়। বহুত গপ আছে কি কৈছ,
মাথাটা মাৰি আছে কিহন মাথা মাৰিছ অব মোৰ দোকানখন এতিয়া আস্তাত খুলিম বুলি ভাবি আছো তাৰ দোকানখন নিকিনিছো মই মাথাটো মাৰিছো যেনে পাইছে হব হব তই এতিয়া এইখনৰ মাথা মাৰি থাকিব নালাগে শুনচোন কি বুলি মাতিছে শৰ্মাদা দোকানখন চিনি পাও নহয় সদায় যে বজাৰ হওঁ পটককে বজাৰ এটা কৰি আনি দেচোন বোপাই মোৰ জীৱনটো তহঁতে বজাৰ কৰোঁতে গলো বোৱাৰী ৱা হেকান পাৰিছে চা তইনো কেতিয়া মোৰ বজাৰ কৰিলি কিয় নপাইছে বজাৰ কৰোঁতে মোহনক লাগিছে বজাৰ আনোতে মোহনক লাগিছে কিন্তু খোৱাৰ সময়ত মোহনক নালাগিছে সঁচাকেই দেই খাই পাত ফলা জাত যে তহঁত সঁচাকেই খাই পাত ফলা জাত কথা ক'ব লাগিছে কিমান জোৰ কোৱাৰ পিছত মই ভাত কেনে পাইছো তই বজাৰ কৰাৰ সময়ত বিচাৰি আহিছে ঐ তোক মানে মই শিলগুটি খুৱাওঁ হা যাবি এই বাবা মোৰ ঘৰলৈ ঠেং ভাঙিম বাবা নাযাওঁ যা মই নালাগে যা যাওঁ যা এতিয়া চকু পাত হ'ব মই কিয় চকু পাত হৈছে আপুনি আপ মৰমৰ ভেলু বুজি নাপাওঁ হা এইবিলাক মৰমৰ ভেলু মই একো বুজি নাপাওঁ আৰু মোৰ পিছত কিন্তু নাহিবা লুটু বেছি সৰে এটা অ বাইদেউ মই কিন্তু বুজি পাওঁ কি ভেলু কিয় মৰমৰ আমি কি কৰিব লাগে গামোচাখন মোক দিয়ক হালাৰ হালাৰ হোমগাৰ্ড অ হোমগাৰ্ডৰ তাৰমানে মৰমৰ ভেলুৱে নাই কি হল আজিকালি দেখা পাবলৈ নাই যে নকবা আৰু বুজিছানে দুদিনমান জেঠাই অসুখ বুলি গল ইফালে আকৌ মহিলা সমিতি মিটিংখন আছেই নহয় এতিয়া আকৌ নতুনকে দায়িত্ব এটা লৈছো নহয় মইনা পাৰিজাতৰ সাংস্কৃতিক সম্পাদিকা অবা বহুত দায়িত্ব ল'লে দেখোন কৈছা হেনে পিছে আপুনি ক'ৰ পৰা আহিলে চাৰ্ফৰ পেকেট এটা আনিবলৈ গৈছিলো দোকানলৈ আপুনি দোকানলৈ আহিছে যে আৰু কোনে আনিব কেলে ঘৰত কেকেটা মুকুট এটা নাই এটাই ফেচ ৱাছ ঘঁহিয়ে তত পোৱা নাই আৰু ইজনাতো জানাই গামাৰ লিখি পণ্ডিত এজন মানে পুৰা পঢ়া শুনাত লাগি আছে ৱাই থানালৈ জানো নতুনকে মাষ্টৰনী বাইদেউ অহা নাই ৰাতিপুৱা একো নোখোৱাকে চিধা থানা সেইজন হবলৈ ৰাতিপুৱাই থানা পাই আহি বুলি ভাবিছে আৰু কলে যায়নো কেলে বাইদেউ ঘৰত ভিজিট এটা মাৰিহে আহে মৰ্ণিং মৰ্ণিং বাইদেউ ঘৰৰ ভিজিট অ তো মঞ্চত মাৰিব ই আছে যে কিয় এমনে ও লুটুকন ছাৰে গামোচাখন নিপিন্ধাৰ কাৰণে আপোনাৰ বেয়া লাগছি ন সেইকাৰণেতো কৈছো ফেলু নুবুজা মানুহক গামোচা পিন্ধাব নালাগে তাকে মোক দিয়ক কি ফালতু কথা ক'বা আহিছা ও লুটুকন ছাৰক গামোচা দিব পাৰে মোক দিব নোৱাৰে আপোনালোকৰ মাজত কিবা চলি আছে কি কি কিবা চলি আছে হিয়া দিয়া নিয়া তোৰে আমি হেই খেলা বস্তু সেইখন থানালৈ যোৱাৰ সময়ত ভাতকেইটা বাঢ়ি দিব লাগে মানুহজনী ঘৰত নাথাকে নিজে বাঢ়ি খালে হাতখন ভাঙিব নেকি তোমাৰ থানালৈ যোৱাৰ সময়ত ভাতকেইটা বাঢ়ি দিব লাগে মানুহজনী ঘৰত নাথাকে নিজে বাঢ়ি খালে হাতখন ভাঙিব নেকি তোমাৰ ভাত ৰান্ধি দিবৰ কাৰণেহে যাম ভতিজনীক বিয়া পাতিছিল তাৰ বাহিৰে তাই কি কামৰ কাৰণে আছে অ
420 মান হ'ব যোৱা এ মাইন্ড ইয়ৰ টকিং হু 420 হু ইউ দা মোষ্ট 420 মেন নো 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 আই এম নট 420 মেন ইউ আর 420 ইউ আর টকিং এন্ড ইয়োর অল ওয়ার্ক ইজ 420 ও রিয়েলি ইয়া ইউ নট কো নো দ্যাট আই এম দা মেইন ডেঞ্জারাস পারসন ইন দিস ওয়ার্ল্ড এরিয়া ওকে আই ডোন্ট কেয়ার ওয়ে এ আই ডোন্ট কেয়ার ওল্ড ফিঙ্গার ফর ইউ হ্যাঁ মেডামৰ ঘৰত মৰ্নিং ভিজিট দিয়ে লেকা মেৰুতে এৰুতে চল পাছে ভিজিট মই মুখেদি উলিয়াই আছো ৰহ বাপেকে বাকী নাচে অ বুঢ়াই তোমাৰ যে মই মুখেদি সোমাই কি কি ক উগা মাৰোতে আকৌ উগাৰ লগত ওলাই আহিছো আহি গল নে পাম গল নে কামিং ডাউন এতিয়া তলত পৰি গল মানে কি বিগ মেলটো কি আগতে কলো আছো মহাপুৰুষ নহয় নেকি কিয় নহব বিগ মানে ডাঙৰ মহান মেল মানে হৈছে পুৰুষ মহাপুৰুষ ফৰ এক্সাম্পল দ্য বিগ মেল শ্ৰী শ্ৰী মন্ত শংকৰদেৱ ইংৰাজী বাঘৰ লগত ইংৰাজী কাজে কৰিলেও কিন্তু যোৱাই পৰা ভাল ইংলিছ শব্দ এটা শিকিব পাৰিলো বিগ মেল মহাপুৰুষ কি হল স্যার ফরি গেছে কিয়া স্যার ব্যালেন্স তো গন্ডগোল লৈ গেছে ফাইল ডাঙি মানুহ মারিবলে ব্যালেন্স থাকে লৈ থাকিবলে ব্যালেন্স না থাকে স্যার আমি বহুত দুখত কমলক মারিবা গেছিলু দুখত মানুহক মারে আজ আমি বহুত দুখ পাইছি কি হলো লৰা চাকৰি তাকৰি এৰি দিমগে মই আৰু কিয় কামো লাগিছেগে আৰু এটা কিহৰ কান্দাল কৰো কামো লাগিবলে তোতকে মই বেছি কাম কৰো তথাপিতো তোমাৰ একো নাই কোৱা এৰে কামৰ ভয়ত আমুকে চাকৰি এৰিব খোজা নাই লীলা পিতাক হয় কামলৈ কেৰেপ নকৰো এই উস্তাদি নামাৰিবি উস্তাদি নহয় সঁচা কথাই কৈছো হনুমানৰ ভাও কৰা লৰা মই গতিকে ডিউটিলে কেৰেপ নকৰো হয় হনুমানৰ ভাও আৰু পুলিচৰ চাকৰি একে নেকি অৰে হনুমান বহুত ওপৰত বুজিছে হনুমানে পাহাৰ দাঙিছিল আমিতো পাহাৰ দাঙিব নালাগে বগাবতো লাগিব কেতিয়াবা পাৰিবি দম আছে তোৰ অৰে মোৰ কথা বাদ দিয়ক নিজৰটো ভাবক নিজৰে পাহাৰখন লৈ পাহাৰ বগাব পাৰিব স্বাস্থ্যৰ কথা নকবি কিন্তু কথা বেয়া হৈ যাব ভগৱানে মোক দিছে তহঁতক দিয়া নাই তাৰ কাৰণে তহঁতৰ ইমান হিংসা কি হয় এইডাল হিংসা কৰিবলগীয়া বস্তু নহয় আৰু দিয়ক আঙুলিটো কথা নকবি মাথাটো গৰম কৰিম বুলি ভাবিছ নেকি আপোনাৰ মাথা গৰম কৰিবলৈ মই ইয়াত অহা নাই অ মোৰ এই মাথাটো শেষ কামো দিদি মোক পাৱাৰলেছ কৰি দিলা চাকৰি এৰি দিমগে আৰু তোক কোনে কামো দি আছে অ সুস্মিতা ছাৰ মানে আগৰ গাৰ্লফ্ৰেণ্ডজনে বহুত গিফ্ট দিছিল মোক বয়ফ্ৰেণ্ডেহে গাৰ্লফ্ৰেণ্ডক গিফ্ট দিয়ে অ আমাৰ আকৌ উল্টা আছিল তাই মোক বহুত গিফ্ট দিছিলে মোৰ হাতত আকৌ তেতিয়া পইচা পাতি নাথাকেতো মই এদিন আকৌ দিবলৈ মন গ'ল মই গিফ্ট এটা তাক দিলোঁ তাই সি মোক মুখলৈ মাৰি পঠিয়ালে আৰু এই বাপেকে চইচ কৰি দিয়া ল'ৰাটোৰ লগতে বিয়া হৈ গ'ল তেতিয়াৰ পৰা মই শপত খালোঁ যে কোনো ছোৱালীৰ পৰা গিফ্ট মই নলওঁ আৰু নিদিওঁ তাইনো গিফ্টটো কিয় দলি মাৰি দিছিল নাজানো আৰু ছাৰ এইটোহে বুজি নাপালোঁ আজিলৈকে গিফ্টানো কি আছিল হনুমানা মুখা বেহৰবাৰী আউটপোষ্ট বেহৰবাৰী
আৰু যে কাৰণবোৰ আৰু দেই কাৰণটো বেয়া হৈছে নেকি ছাৰ নাই ভাল হৈছে এদিন লুটু মন্দিৰ নোযোৱাৰ কাৰণে দুখ এদিন গামোচা নোলোৱাৰ কাৰণে দুখ ঐ ছাৰ আমি বহুত দুখ পাইছো থানাত এইবোৰ কৰিয়ে টাইম পাছ কৰি থাকা ন ডিউটি কৰিব মন নাই যদি ৰিজাৰ্ভৰ পৰা বেলেগ মানুহ আনো অইবো ছাৰ শ্বাট আপ ছাৰ আমি মৰমত তাৰ কাৰণে গামোচাখন আনিছিলো নাললে কিমান দুখ লাগে আমিয়ে বুজি পাওঁ বুকুটা একবাৰে ফাটিয়ে যায় এই বাকলি এইটোনো কি কামুক খোৱা কথা তাৰ মৰমত তোলে গামোচা এখন আনিছে তই লৈ ল'লে কি কাৰণে মই ল'ম কওকচোন বাৰু কিয় ল'লে কি হ'ব এই নলওঁ ছাৰ মই ছোৱালী মানুহৰ পৰা মই গিফ্ট নলওঁ কিয় ছাৰ এই ছোৱালী গিফ্টৰ ওপৰত এলাৰ্জি আছে মোৰ বাকলি কি কৈছ এইবোৰ এই আপোনালোকে বুজি নাপাব বুজাই কোৱাচোন কি কথা আছে ছাৰ মানে আগৰ গাৰ্লফ্ৰেণ্ডজনে বহুত গিফ্ট দিছিল মোক এই বয়ফ্ৰেণ্ডেহে গাৰ্লফ্ৰেণ্ডক গিফ্ট দিয়ে অঁ আমাৰ আকৌ উল্টা আছে তাই মোক বহুত গিফ্ট দিছিলে মোৰ হাতত আকৌ তেতিয়া পইচা পাতি নাথাকেতো মই এদিন আকৌ দিবলৈ মন গ'ল মই গিফ্ট এটা তাক দিলোঁ তাই সি মোক মুখলৈ মাৰি পঠিয়ালে আৰু এই বাপেকে চইচ কৰি দিয়া ল'ৰাটোৰ লগতে বিয়া হৈ গ'ল তেতিয়াৰ পৰা মই শপত খালোঁ যে কোনো ছোৱালীৰ পৰা গিফ্ট মই নলওঁ আৰু নিদিওঁ তাইনো গিফ্টটো কিয় দলি মাৰি দিছিল নাজানো আৰু ছাৰ এইটোহে বুজি নাপালোঁ আজিলৈকে গিফ্টানো কি আছিল হনুমানা মুখা কি হনুমানৰ মুখা তই গিফ্ট দিছিলি মই হনুমানৰ ভাওকা মানুহ তাক কি দিম বহুত ভাল ছোৱালী তাই মুখলৈ গিফ্টটোহে মাৰি পঠিয়াইছে মই হ'ব লাগিছিল দুগালে দুগোচা বহাই থৈ আহিলোচোন মানুহ মাৰিবা দেই তুমি এতিয়া সেইচব বাদ দিয়া সুস্মিতাই এনে গামোচাখন লোৱা মই নলওঁ ছাৰ কিয় নল'বা তাই ইমান মৰমত আনিছে ল'বই লাগিব সুস্মিতা যোৱা নাই সত্ৰাধিকা বাইক নাই যেতিয়া চাই নাথাকি সোমাই যোৱাই ভাল আও হৰি আও ৰা সহযোগ করিলে এই ইয়েলো ডায়মন্ড রিংস কে সাথ চিপকো টয়েস ফ্রি টেস্ট ভি বড়িয়া চিপকো টয়েস ভি অমুল দ্য টেস্ট অফ ইন্ডিয়া